সবে মেইন এই যে ক্যামেরাম্যান আমার সকলকে মোৰ ইউটিউব চেনেল ঋতুমণি তাললৈ আকৌ এবাৰ স্বাগতম জনালোঁ আৰু আজি আমি মই মোৰ ফ্ৰেণ্ডছ আৰু বহুত মানুহ দেখা পাব আপোনালোকে আৰু আমি আজি গৈ আছোঁ এটা পিকনিক স্পট ক'ত গৈ আছোঁ কি কৰিম সকলোখিনি আপোনালোকে লাহে লাহে দেখা পাব তো বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু এইফালে আছে মোৰ স্কুটিখন মোৰ ধুনু বলক আমি যাম এতিয়া Hi. Let's start going. আৰু মই ছুটিহঁতৰ ঘৰত আহি পালোঁ এইফালে আছে ছুটিক লৈ তাৰপিছত আৰু ফ্ৰেণ্ডবোৰক লৈ একেলগে আমি জাৰ্ণি ষ্টাৰ্ট কৰিম আৰু আমি আহি এইফালে গাঁৱৰ দোকান পাই গ'লোঁ যিহঁতে শংকৰখোলা আগত গৈছে সেইটো গম পাব এইফালে আছে গায়ত্ৰী আৰু ছুটি আছে মোৰ লগত গায়ত্ৰী ছুটি মই আছোঁ আৰু ফ্ৰেণ্ডছ আহিব তো একেলগে সিহঁতৰ বাবে ৱেইট কৰিছোঁ আৰু ইয়াৰে পৰা আমাৰ মেইন যাত্ৰা ষ্টাৰ্ট হ'ব আৰু আমাৰ জাৰ্ণি ষ্টাৰ্ট হৈ গ'ল আপোনালোকে এই ৰাস্তাটো যোনটো আছে নহয় তাতে ইমান ধুনীয়া প্ৰাকৃতিক দৃশ্য মনোমোহা উপভোগ কৰিব যে আপুনি নিজেই চাব কিমান ধুনীয়া আৰু কমেণ্ট কৰি জনাব সঁচাই ধুনীয়া হয় নে নহয় আৰু এটা কথা আছে যিকোনো ঠাইত যেতিয়া আপুনি জাৰ্ণি কৰে ন জাৰ্ণি কৰাৰ যোনটো ট্ৰেভেল কৰাৰ মজা সেইখিনি সময় উপভোগ কৰিব লাগে তাতে গৈ পোৱাত উপভোগ কৰি লাভ নাই যাত্ৰাটোৱে উপভোগ কৰিব লাগে আৰু এইটো হ'ল বিউটিফুল তামৰঙা বিল আমাৰ বঙাইগাঁৱৰ বিশিষ্ট তামৰঙা বিল বঙাইগাঁও জিলাৰ কোনোবাই যদি অহা নাই তো আহিব চাব আৰু যিহেতু এতিয়া দুপৰীয়া সময় আমি গৈ পাবলৈকে শংকৰখোলাত তো আমি ইয়াতে নৰখি আবেলি সময়ত আপোনালোকক ধুনীয়াকৈ ৰখি ফটো আমি উঠিম চ' মানে উভতি অহা সময়ত আপোনালোকে দেখা পাব ভালকৈ আৰু এতিয়া বাইকৰ বা স্কুটিৰ পৰা যিটো ভিউ হৈ আছে সেইটো চাওক আৰু এনজয় কৰক আৰু আমি লাহে লাহে শংকৰখোলাৰ পিনে আগবাঢ়ি আছোঁ আৰু আমি যিটো ঠাইৰ পৰা ষ্টাৰ্ট কৰিছিলোঁ মানে গাঁৱৰ দোকান বুলি কয় সেই ফেমাছ ঠাইটোৰ পৰা সেই ঠাইটোৰ পৰা শংকৰখোলা আহি পাবলৈ আপোনাৰ মেক্সিমাম 40 মিনিটছমান লাগি যায় একদম গন্তব্যস্থান পাবলৈ সেইটো আপোনালোকক জনাই দিলোঁ মই আশা কৰোঁ আপোনালোকে ভাল ইনফৰমেশ্যন পাই থাকিব আগলৈ আৰু সুবিধা হ'ব এইটো জনাৰ বাবে তো এইটো আমাৰ ফ্ৰেণ্ডছ সিও ভিডিঅ' কৰি আছে চব ভিডিঅ'ই কৰি আছে Sankarghola picnic spot. ठीक है. So, our entry ticket lole.
পাৰ পাৰ্চন 10 টকাকৈ ল'লে। তো মেইন গেটৰ পৰা অলপ ভিতৰত সোমাব লাগে আৰু গৈ বলক কিমান দূৰ লাগে আপোনালোকে চাব। আৰু ইয়াৰ একদম ৱাটাৰফল যোনটো আছে না, সেইটো আপোনালোকে ইয়াৰে পৰাই দেখা পাব। মানে ইয়াৰে পৰাই অলপ ঝৰ্ণাৰ পানীবোৰ বৈ আহিছে ইয়ালৈকে। চ' দেখাব পাৰোঁ। এইটো আমাৰ ফ্ৰেণ্ড গ'ল, চাওক হাইদি গুচি গ'ল, কিবা আনিব গৈ আছে চাগে। চ' বলক আপোনালোকক মোৰ লগত গন্তব্য স্থানলৈ। এইটো আমাৰ নব হয়, এই লাজ পাইছে বেচেৰাটো। সব বাইক লৈ আহিছে। আজি যোনটো পাৰ্টি আছে, পাৰ্টিৰ মেইন মানুহ এখেতে আমাৰ ফ্ৰেণ্ড সুভাষে আমাক জব কৰাৰ পাৰ্টি দিছে। ক্ৰিকেটত জব পাইছে, তো ৰিচেণ্ট তাৰ পাৰ্টি। আৰু পাৰ্টিৰ এৰেঞ্জ এইফালে পিছফালে হৈ আছে, দেখা নাপাব। পিছফালে পিছত দেখা পাব, অলপ দেখাব খুজিলে। তোমাৰ বহুত ফ্ৰেণ্ড আছে, যাব লাজ লাগছে। নহয়, মেইন মই নহয়, মেইন চবে। মেইন ইজ এ কেমেৰামেন আমাৰ, যোনে উঠাই আছে এই মুহূৰ্তত। তো তাৰ অবিহনেতো এইটো নহ'ল হয় আৰু ভিডিঅ'টো। ধন্যবাদ। আৰু এইফালে আমাৰ ডাইটৰ ফলৰ ফেমিলি, চোপৰা, প্ৰীতি, সুধি, বিউটিফুল গায়ত্ৰী শৰ্মা, ৰীতা, আৰু এইটো হেণ্ডচাম সুভাষ, আমাৰ মেমৰি হেণ্ডচাম নহয়, হি ইজ চ' কিউট। মোৰ ফালৰ পৰা ক'লোঁ আকৌ, একো নাভাবিব। আৰু এইটো চাটা এটা আছে এইটো আমাৰ ফালৰ পৰা তোমালৈ সৰু গিফ্ট, তুমি আমাক ইমান দিছা। চবে ধৰ, এইটো আমাৰ ফালৰ পৰা সৰু গিফ্ট। আৰু এইফালে চব বহুত যাব নোৱাৰি, যাব পাৰিবি ভিডিঅ' হৈ আছে। আজি কি কি আইটেম হ'ব সুভাষৰ পিকনিকত? আজি পাঠা মাংস হ'ব, আৰু কৰ্টি মাছৰ চচৰি হ'ব, দালি হ'ব। ভিউটো চাওক, ভিউ আপোনালোকে আৰু বহুত মানুহ আছে মানে। আৰু এইপিনে চাওক বহুত গ্ৰীণি, ইমান গছ আছে ইয়াতে। মানে ৰ'দ গৰম আছে, তথাপিও ছায়া, গছৰ বাবে আমি ছায়াও পাইছোঁ। আৰু দেখি ভাল লাগিছে, বহুত ধুনীয়া, কি ক'ম আৰু, ভাষা নোহোৱা যিটো আছে। আৰু আমি ইমান গছৰ তলত এইবিলাক পাহাৰৰ ফালে খাব আহিছোঁ। আৰু সেইবিলাক চাওক, অলপ ফটো উঠাত বিজি। চাওক, এইটো আমাৰ ডাইট ফেমিলি, কিন্তু বহুত কম মানুহ আছে আৰু বহুত ফ্ৰেণ্ডছ আছে, এইটো অহা নাই। আৰু ভিউটো চাওক, বহুত ভাল লাগিছে প্ৰাকৃতিকটো। এইফালে আমাৰ ব্ৰেড খানা। কি খাই আছা তুমি? ব্ৰেড এণ্ড জেলি। কি খাইছা তুমি? ব্ৰেড চিলি। আমাৰ ব্ৰেকফাষ্ট এতিয়া আৰম্ভ হৈছে নেকি?
আৰু এইবাৰ আমাৰ যোনে আমাক পাৰ্টি দিছে ফ্ৰেণ্ড চুবা তাৰ কাৰণে এটা সৰু কেকৰ আয়োজন কৰা হৈছে তো কেক কাটিং হ'ব আৰু Ada tu kami tak pernah main kami. Adu. আজি আমি শংকৰঘলা দেখিছোঁ ইয়াৰে পৰিৱেশটো পুৰা একদম চাৰিওফালে সেউজীয়া মানে গছ গছনিৰে ভৰপূৰ এইবিলাক খাই আছোঁ কিন্তু এইবিলাক ডাষ্টবিনত পেলাম দেই এনেই য'তে ত'তে পেলাই নিদিওঁ আমি আৰু এতিয়া আমি মেইন ৱাটাৰফল চাব যাম আৰু এইফালে চাওক ভিউ এৰে পৰা ষ্টাৰ্ট হৈছে দিছ ইজ দ্য ৰিয়েল ভিউ ধুনীয়া এৰে পৰা ষ্টাৰ্ট হৈছে আমাৰ ঝৰ্ণাটো আৰু আগফালে কিমান কি পাব হয় না ৰীতা আমাৰ এই লোকেল মানুহ ইয়াৰে আগফালে বহুত পাব নহয় মই ছেকেণ্ড টাইম আহিছোঁ ইয়াত তো বহুত পাম আমি ঝৰ্ণা ভাল লাগছে এনেকৈ বহুত দূৰ যায় একচুৱেলি আমি বহুত দূৰ নাযাম যিমান দূৰ পাৰোঁ আপোনালোকক আৰু চাওক পানীৰ সোঁতটো চাওক কিমান স্পীডত আহি আছে ন মানে সাৱধানে খোজকাঢ়িব লাগে আৰু বহুত পিছল আছে শিলবিলাক তো লাহে লাহে খোজকাঢ়ি যাব লাগিব আৰু সাৱধানে আৰু অলপ ওপৰত যাব ট্ৰাই কৰি আছোঁ চাওঁ কিমান দূৰ পাৰোঁ আপোনালোকক দেখাব ট্ৰাই কৰিম আৰু মাজে মাজে এনেকুৱা বহুত ফটোত বৈ আহে পানীবোৰ তো গৈ আছোঁ আৰু লাহে লাহে চাওঁ আৰু মানুহ চাওকচোন কিমান মানুহ আছে ইয়াতে ওপৰত আৰু বহুত মানুহ আছে আৰু গৰমৰ দিনত মানুহবোৰ প্ৰায় গা ধুব আহে ঝৰ্ণাত তো এইটো এটা বেলেগ মজা এইফালে চা কিবা ক দেই ব্লক আৰু অলপ ওপৰৰ ফালে চাওঁ চাওক কিমান মানুহ আছে বহুত সাৱধানে যাব লাগিব দেই আৰু ওপৰৰ ফালে যাব ট্ৰাই কৰি আছোঁ আৰু এইটোৱে শংকৰঘলাৰ বিখ্যাত ৱাটাৰফল আৰু মই দূৰৰ পৰাই ভিডিঅ' কৰিছোঁ কাৰণ মোৰ কেমেৰাটো ৱাটাৰপ্ৰুফ নহয় তথাপিও ট্ৰাই কৰিছোঁ আপোনালোকক দেখাবৰ কাৰণে GoPro নাই মোৰ লগত আৰু এইটো হৈছে ৱাটাৰফল
ইমান ধুনীয়া হয় না সো এইবাৰ আমাৰ লাঞ্চ টাইম হৈ গৈছে আৰু আমি ৱাটাৰফলৰ পৰা ঘূৰি অহাতে মই ভিডিঅ' কৰা নাই তো একেই ৰাস্তাটো আৰু এইবাৰ এইটো চৌহৰা দি আছে আমাক এইটো পাৰ্টিৰ মেইন মানুহটো দি আছে আমাক চাৰ্ভ কৰি আছে পাৰ্টিৰ মেইন মানুহটো বেচাৰা খামি গৈছে আৰু পুৰা চাৰ্ভ কৰি আছে আরে পড়লে পড়বো টেস্ট লাগবে বেশি খাবি মই আছো ভাল লাগছে তো সুরা ঠিক আছে খানা একদম পারফেক্ট নাকি হ্যাঁ এটা আছে মটন আৰু এতিয়া আমি লাহেকে উভতাৰ পথত আমি লাহে লাহে সৌন্দৰ্য উপভোগ কৰি কৰি আহি আছোঁ আমি তামৰঙা বিললৈ যাম অলপমান ৰখিম আপোনালোকে দেখাম মই গোটেইখিনি তো পাব ব্লগ আৰু এইটো হৈছে বিষ্ণুপুৰ সত্ৰ য'ত এটা সময়ত মহাপুৰুষ শংকৰদেৱ আহিছিল বুলি জনা যায় এইটো আপোনালোকে আহিব পাৰে চাব বহুত ধুনীয়া সত্ৰটো আৰু এইটো সত্ৰৰ ওচৰতে আছে আপোনাৰ তামৰঙা বিল চ' আমিও তামৰঙা বিললৈ আহি পালোঁ আমাৰ ফটোশুট চলি আছে এতিয়া এইফালে কেমেৰামেন গাড়ী যোৱাৰ লগে লগে ইউছি কিন্তু ই কাপে না এইফালে কেমেৰামেন আৰু এইফালে পোষ্ট দি আছে মিস গায়ত্ৰী সৰ ইয়েস আৰু সেইফালেও ফটোশুট চলি আছে ঋতুমণি পালৰ ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু সবৰ লগত শ্বেয়াৰ কৰি দিব আৰু লাইক কৰি দিব এই ভিডিঅ'টো লাইক কৰি দিব সবে আছে ইয়াতে আৰু কাষতে থকা বেল আইকনটো দবাই দিব ক্লিক কৰি দিব সো ভিডিঅ'টো ইমানতেই শেষ কৰি দিওঁ বুলি ভাবিছোঁ আৰু যদি ভিডিঅ'টো আপোনালোকে ভাল পাইছে তেতিয়াহ'লে লাইক কৰি দিব কমেণ্ট কৰিব নাপাহৰিব কেনেকুৱা পালে ঠাইটো কেনেকুৱা পালে আৰু
বাকী ফ্ৰেণ্ডছবোৰৰ লগতো শ্বেয়াৰ কৰি দিব আৰু যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ।